তেজপুৰৰ পৰা দৈনিক নতুন দিল্লীলৈ বিমান চলিব, কলকাতা হৈ ৰাওনা হ'ব নতুন দিল্লীলৈ বিমান। বিহুৰ পিছতেই উত্তৰ অসমবাসীয়ে লাভ কৰিব নতুন বিমান সেৱা। এয়া সোমবাৰৰ দৃশ্য। তেজপুৰত অনুষ্ঠিত এক চৰকাৰী কাৰ্যসূচীত ভাগ লৈছিল সাংসদ আৰ পি শৰ্মাই। আৰ পি শৰ্মাই জানিবলৈ দিয়ে বিমান সেৱাৰ এই নতুন তথ্য। ফ্লাইট তেজপুৰ পৰা দিল্লী কলিকতা হৈ এইটো 4 তাৰিখ মিটিং হৈছিল মিনিষ্টাৰ অফ ডিফেন্স, মিনিষ্টাৰ অফ চিভিল এভিয়েশ্যন আৰু জুম এয়াৰৰ লগত মোৰ গতিকে ফাইনেল কৰিছে। আজিকালি ভিতৰত যদি হয়তো ক্লিয়েন্স আহি যাব ডিফেন্স মিনিষ্টাৰ পৰা, লাইকলি 16 তাৰিখ নহ'লে এই মাহৰ ভিতৰত ফ্লাইটটো উৰিব। আচলতে সোমবাৰে তেজপুৰত পাছপোৰ্ট কাৰ্যালয়ে কাৰ্যসূচী অনুষ্ঠিত হৈছিল য'ত উপস্থিত আছিল বিজেপিৰ সাংসদ আৰ পি শৰ্মা। লখিমপুৰৰ পৰা তেজপুৰলৈ নাগৰিকে পাছপোৰ্টৰ বাবে গুৱাহাটীলৈ আহিব নালাগিব। তেজপুৰতে স্থাপন হ'ল পাছপোৰ্টৰ কেন্দ্ৰ। তেজপুৰ আজি পাছপোৰ্ট অফিচ খোলা হ'ল, গতিকে উত্তৰ পাৰৰ মানুহ কাৰণে লখিমপুৰ পাৰলৈ দৰং ওদালগুৰিলৈ এটা ডাঙৰ সকাহ। আৰু পাছপোৰ্ট বনাবলৈ গুৱাহাটীলৈ দৌৰি থাকিব নালাগে, ইয়াতে হ'ব। ইয়াতে এপ্লাই কৰি অনলাইন এপ্লাই কৰিলেও হ'ব, হাৰ্ড কপি দিলেও হ'ব, ইয়াৰ পৰা পুলিচ ভেৰিফিকেশ্যন হ'ব, ইয়াতে হ'ব। উল্লেখযোগ্য যে সাংসদ আৰ পি শৰ্মাই দীৰ্ঘ সময় ধৰি তেজপুৰৰ পৰা নতুন দিল্লীলৈ বিমান সেৱা আৰম্ভ কৰিবলৈ দাবী জনাই আহিছিল। তেজপুৰৰ পৰা কেমেৰা পাৰ্চন পৰশৰ সৈতে ৰূপজ্যোতি গোস্বামী, DY365।